এতিয়ালৈকে পাকঘৰটোলৈ অহা নাই যে কি কৰি আছে ভাল এই দুজনী বোৱাৰী আনিলো এজনী যদি মোবাইলত ব্যস্ত কলেজলৈ যাব এই ঘৰখনৰ বোৱাৰী দুজনীয়ে কিবা এটা ৰান্ধি নোখোৱালে কেনেকৈ হয় বাৰু সদায় এই পাকঘৰটোত মইয়ে সোমাই থাকিমনে উপায় নাই আৰু মোৰ একেবাৰে উপায় নাইকিয়া হল দুজনী আধুনিক যুগৰ বোৱাৰী আনি পস্তাইছো মই কিন্তু মোৰ ছোৱালী তেনেকুৱা নহয় দেই মই ছোৱালীক সকলোবোৰ শিক্ষা দিছোঁ তাই গিৰিয়েকৰ ঘৰত গৈ ঘৰখন সুন্দৰকৈ চম্ভালিব মোৰ কপালতহে এনেকুৱা বোৱাৰী আছিল মা কি হ'ল অকলে অকলে কথা পাতি আছ যে অঁ মাজনী তই কলেজ নাযাওঁ নেকি আজি তোৰ কলেজ বন্ধ নেকি নহয় মা আজি এক্সামেই আছেচোন মই অলপ দেৰিকৈ গ'লেও হ'ব এক্সাম ইমান সোনকালে নাই মই কাম এটা কৰোঁ দে মই আৰু দাদাহঁতে খাই চাবৰ বাবে কিবা এটা ৰান্ধো তাকেতো মই কৈছোঁ ঘৰখনৰ দুজনী বোৱাৰী এতিয়ালৈকে ৰুমৰ পৰা ওলাব হোৱা নাই মোৰ আৰু উপায় নাই অ হ'ব দে বৌহঁত আহিব সময়ত মই ৰান্ধো একো নহয় নহয় তই যা তোৰ পৰীক্ষা আছে অলপ পগ গৈ যা ময়ে ৰান্ধো নালাগে অ মা কালি তোৰ মূৰ ঘূৰাইছেহে সেয়া যাচোন যা চুফাৰতে বহি থাকগৈ মই ৰান্ধিম নহয় মই সোনকালেই ৰান্ধি হৈ যাব মোৰ যা হ'ব তেন্তে সঁচাকৈ দেই আমাৰ ঘৰলৈ দুজন দাদাৰ বাবে কিনো দুজনী বোৱাৰী আহিল ঘৰখন ঘৰ বুলিয়েই নাভাবে মাৰ বৰ কষ্ট হব মোৰ যদি বিয়া হৈ যায় সেইবাবে মই সোনকালে বিয়াই নহওঁ মই এতিয়া পটাপট ভাত ৰান্ধো খাই কলেজলৈ যাওঁ অনুজ তুমি বাৰু ইমান জলদি মোক কিয় জগাই দিলা আৰু অলপ হ'ব পাৰিলো হয় ইমান জলদি মোক জগাই দিছা দহটা বজাই নাই কিয় ইমান জলদি জগাই দিলা আমাৰ ইয়াত বোৱাৰী দহটা বজালৈকে শুই নাথাকে পাঁচটা বজাতে উঠি ঘৰৰ কাম কৰিব লাগে তুমি ইমান দেৰি শুই থাকোতে আকৌ আৰু অলপ শুব বিচাৰিছা আৰু মই যে অফিচলৈ যাম তাৰ খেয়াল আছে নে নাই কিবা এটা তুমি ৰান্ধি খুৱাব নোৱাৰা মোক মোক তুমি তোমাৰ চাকৰণী হিচাপে আনিছিলা নেকি যে তুমি অফিচলৈ যোৱাৰ আগত মই তোমাৰ সন্মুখত ভাত জলপান এইখিনি যোগাৰ দিবই লাগিব হাৰে মই টোপনি ক্ষতি কৰি তোমাৰ খোৱাৰ যোগাৰ কৰিব নোৱাৰো নহয় মইতো এখন ঘৰৰ চাকৰণী নহয়

ভগনুস ইমান দমত মোক কথা কোৱাৰ তোমাৰ কোনো অধিকাৰ নাই এতিয়াই মই ভিডিঅ' বনাই ছ'চিয়েল মিডিয়াত আপলোড কৰি দিম যে মোৰ হাজবেণ্ডে মোক মিছবিহেভ কৰিছে এতিয়া গম পাই যাবা কিন্তু ওকে বাবা ওকে তোমাক কথা কৈ কোনো লাভ নাই মই অফিচলৈ আহিছো বাই ওকে বাই যোৱা তুমি মই তোমাৰ শক্তি শুই থাকো অ' মাই গড ইমান জল্দি কোনোবা উঠে নেকি মই আৰু অলপ শুই লওঁ পাই বুঢ়ীক ক'তো দেখা নাই বুঢ়ী নাথাকোতে মই ওলাই যাওঁ নহ'লে এইবোৰ কি তেজপিনীৰ বাহিৰত গৈছা বুলি মোক কুৱেশ্যন কৰিব মই যাওঁ ৰবা কত যোৱা অম মই আপোনাক বিচাৰিয়ে ফুৰিছিলো কত যাওঁ মই অলপ ওলাই যাওঁ কিয় ওলাই যাব লাগে ৰাতিপুৱাই ইমান দেৰিলৈকে শুই আছিলা উঠিলা তেতিয়া আকৌ ক'ত ওলাই যাব লাগে এই ঘৰৰ ব্ৰেকফাষ্ট কৰি মোৰ আমনি লাগিছে আপোনালোকেতো কি ৰান্ধি থৈছে ভাত একেলহে ৰান্ধি থৈছে ৰাতিপুৱাই মই ভাত খাব নোৱাৰো দেই মই ফাষ্টফুড খাই আহোঁগৈ ঘৰখনত কিবা ৰন্ধাৰ কাম আমাৰ নে ঘৰখনৰ বোৱাৰী দুজনীৰ চব কথা তোমালোকক চাই আছো মই কিহৰ তেল দেখুৱাইছা ইয়াত হা বিয়া পাতি আনিছোঁ এইখন ঘৰলৈ তোমালোকে নিজৰ দায়িত্ববোৰ পালন কৰিব নোৱাৰা হা তোমালোকক মা দেউতাই কি শিক্ষা দিছিল ঘৰখনলৈ বোৱাৰী হৈ আহি ঘৰখন চম্ভালিব নোৱাৰা বাহিৰত গৈ ফাষ্টফুড খোৱা গৈ আৰু এইদৰে দেহাৰ আধা অংশ উলিয়াই চাচো মম শ্বৰ্ট ড্ৰেছ পিন্ধা মানে দেহাৰ আধা অংশ উলিওৱা নহয় মোক চম্ভালি কথা ক'ব মোৰ লেট হৈছে মই যাওঁ আপোনাৰ ডাঙৰ বোৱাৰীক জগাই আনক এতিয়ালৈকেতো শুই উঠা নাই সেইগৰাকীয়ে আপোনালোকক বিধা পিঠা বনাই খুৱাব হে ভগৱান অনুজ আৰু অৰ্ণৱে এই দুজনী কি আনিলে বাৰু সিহঁতৰ পচন্দত বিয়া পাতি দি মই ভুল কৰিলো মই চাই আনিব লাগিছিল ঘৰখনলৈ বোৱাৰী মই বৰ পস্তাইছো মাহ মা মা শুনিছনে তই মা মাজনী এনেকৈ চিঞৰি আছ যে তই এনেই মোৰ খংটো উঠি আছে আকৌ তই চিঞৰি চিঞৰি কিয় আহিছ মা তোৰ কিহত খং উঠি আছে সেইটো মই নাজানো এতিয়া মই যিটো কথা কম সেইটো শুনিলে আৰু বেছি খং উঠিব কি হলনো কচোন আমাৰ ডাঙৰ নব ডাঙৰ নবৌ বৰ বেয়া কাম এটা কৰিছে অ কি কৰিলে হেৰিজনী জানো তাই যে এদিন কিবা এটা বেয়া কাম কৰিব দিনৰ দিনটো অকল মোবাইলটোতে ব্যস্ত থাকে এই মোবাইলটো বৰ ভাল বস্তু নহয় নহয় মা মোবাইলতে গণ্ডগোল কৰিলে ছচিয়েল মিডিয়াত যিটো ৰীল বনাইছে সকলোৱে সমালোচনা কৰিছে ওলাই যাবয়ে পোৱা নাই আৰু ছ'চিয়েল মিডিয়াটো বহুতে বেয়া কমেণ্টছ দিছে এগৰাকী অসমীয়া বোৱাৰী হৈ এনেকৈ কিয় ভিডিঅ' বনাব লাগে তাক লৈ সমালোচনা কৰিছে ভিডিঅ'টো ভাইৰেল হৈ গৈছে আমাৰ ঘৰৰ দাদায়ো এইবোৰ দেখা পাইছে চাগে কিন্তু দাদা নিমাত কিয় মা সি ঘৈণীয়েকৰ মূৰত চলিছে সেইবাবে ঘৈণীয়েকক শাসন কৰিব পৰা নাই আৰে ইমান বছৰে কষ্ট কৰি আমি সন্মানখিনি শেষ হৈ গল অ মাজনী শেষ হৈ গল ভিডিঅ'টো দেখুৱাচোন নাই মা সেই ভিডিঅ'টো তোমাক দেখুৱাবলৈও মোৰ লাজ লাগিছে যিবোৰ কাপোৰ পিন্ধিছে আৰু পিন্ধিছে তুমি এটা ভিডিঅ' ভাইৰেল হৈছে সকলোৱে ইমান বেয়া কমেণ্ট দিছে তাৰ পিছত তুমি অপৰাধ কৰা নাই বুলি কৈছা এয়া তুমি অপৰাধ কৰাৰ দৰে হৈছে

উৰী লৈ চাদৰ মেখেলা বুজিছো তুমি আজিৰ যুগৰ আধুনিক বোৱাৰী কিন্তু বোৱাৰী চাদৰ মেখেলাযোৰ পিন্ধি উৰণিখন লৈ ডাঙৰক সন্মান কৰা হয়

যাব দে ভন্টি তাই যে লৈ যায় যাব দে যদি তাই ভাল হৈ মোৰ লগত সংসাৰ পাতি থাকিব নোৱাৰে তেন্তে মই তাইক সঁচাকৈ বিবাহ বিচ্ছেদ দিম

ভগৱান কি দুজনী বোৱাৰী পালো আধুনিকতাৰ নামত শেষ সকলো শেষ সৰু দাদা বৌয়ে এতিয়া অলপ ভাল পাইছেনে তাই ভয় খালে ভয় খাইহে তেনেকুৱা হল অলপ ভাল পাইছে ঘৰখনৰ বোৱাৰীজনী এনেকৈ দেহা ওলোৱা সাজ পিন্ধি ৰাতিলৈ কৈছিলো তই কলি তাইলৈ ফোন কৰিলে কি হ'ল দেখিলি নে সেই পাসন্ত কেইটাই ব্যৱহাৰ কৰিবলৈ লৈছিল বাৰু কৈ তোৰ বন্ধুকেইজনে দেখা পালে বাবেহে তাইক বজাব পাৰিলে নহ'লেতো তাই আজি দাদা তই অলপ শাসন কৰিব লাগিছিল বৌ বৌ এইদৰে গৈছে ঠিক আছে কিন্তু ইমান দেৰিলৈকে অহা নাছিল সেইখিনি তই খ্যান ৰাখিব লাগিছিল আজি যদি বৌৰ লগত কিবা এটা হ'লহেঁতেন সকলোৱে তোকেই দোষ দিলেহেঁতেন এই ঘৰখনক দোষ দিলেহেঁতেন আধুনিকতাৰ নামত বহুত কিবা টিবি কৰিছে দুয়োজনী বৌয়ে চাহ ময়ো আজিৰ যুগৰ ছোৱালী বয়সত মই বৌহঁততকৈ সৰু কিন্তু মইতো তেনেকুৱাবোৰ নকৰোঁ যি চুটি কাপোৰ পিন্ধো ঘৰতেই পিন্ধো মা মোক ক্ষমা কৰি দিয়ক মই আপোনাৰ কথা শুনিব লাগিছিল বোৱাৰী মই তোমালোকৰ বেয়া নিবিচাৰো ভালটোহে বিচাৰো দেখিলা নহয় এতিয়া তোমাৰ লগত কি হ'ল আধুনিকতাৰ নামত এনেকুৱাবোৰ সাজ পাৰ পিন্ধি নিজলৈ বিপদ কঢ়িয়াই অনাহে হয় বুজিছো সাজপাৰ পিন্ধাৰ অধিকাৰ আছে তোমালোকৰ সাজপাৰ পিন্ধি গৈছা এইবোৰত চকু দিয়াবোৰহে অভদ্ৰ কিন্তু অলপ নিজৰ শৰীৰটো ঢাকি লোৱাটো তোমালোকৰো কৰ্তব্য ঐ মাহ বুজিছো বেয়া দৃষ্টি দিয়া কেইটা কফত ময়ো বেয়া কৰিছো মই মই ঘৰৰ ডাঙৰসকলৰ কথা শুনিব লাগিছিল মা আজিৰ পৰা এনেকুৱা নহয় আজিৰ পৰা মই আপোনাৰ মৰমৰ সৰু বোৱাৰীক হোৱাৰ চেষ্টা কৰিম মই কেতিয়াও আৰু সেইবোৰ কাপোৰ নিপিন্ধো শৰীৰ ওলোৱা দেহা ওলোৱা সাজ আৰু মই কেতিয়াও নিপিন্ধো মা তোমাৰ পচন্দৰ কাপোৰ পিন্ধা তাত মই বাধা নিদিওঁ কিন্তু এনেকুৱা সাজ পিন্ধিবা যি দহে তোমাক আঙুলিয়াব নোৱাৰে বুজিছা নহয় হয় মা মই মনৰ পৰা আধুনিক খবৰ লৈ চাম সাজ পোছাকে আধুনিকতাৰ নামত মই আৰু ঘৰখনলৈ বদনাম কঢ়িয়াই নানো মা অনুজে মোক বিবাহ বিচ্ছেদ দিব বিচাৰি আছে আজি সি মোক কাগজত কিন্তু মই নোৱাৰিলো মা ো ইমান আপোনাৰ মৰমৰ ডাঙৰ বোৱাৰী হোৱাৰ চেষ্টা কৰিম আধুনিক সৰু বোৱাৰীকো কৈছো তোমাকো কওঁ তোমালোকে যিদৰে থাকিব বিচাৰা আজি সাজ পিন্ধিব বিচাৰা পিন্ধিবা মোৰ কোনো আপত্তি নাই কিন্তু শালীনতা ৰক্ষা কৰি হ'ব মা আজিৰ পৰা অভিযোগৰ সুবিধাই নিদিওঁ হয় মা আজিৰ পৰা অভিযোগৰ অলপো সুবিধা নিদিওঁ এই দুজনীহে মোৰ বোৱাৰী নব দুজনী নিজৰ নিজৰ লাগিছে ক্ষমা কৰি দিবা ভণ্টি কেতিয়াবা যদি তোমাক বেয়াকৈ কৈছিলো হ ভণ্টি মোকো ক্ষমা কৰি দিম তোমাক বেয়াকৈ কৈছিলো মই একো নাই তোমালোক দুয়োজনী মোৰ বৌ তোমালোকৰ সম্পূৰ্ণ অধিকাৰ আছে মোক দম দিয়াৰ মই সেইবোৰ ধৰি থকা নাই